মোৰ দেন হাণ্ড্ৰেড মানুহে ই ৰিক্সা পাইছে ইনশাআল্লাহ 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 এই এশজন মানুহে ৰেগুলাৰ তাৰ যে ৰুজি ৰুটি কামাব পাৰিব ইনশাআল্লাহ ফেমিলিৰ এই যে দেখ ৰাখ কৰিব পাৰিব ইনশাআল্লাহ আপোনালোকে স্যার নিবনুৱা সমস্যা সমাধানৰ কাৰণে এইবিলাক পদক্ষেপ লৈছে যি সময় দেখা গৈছে ৰাজ্যৰ নিযুক্তি কেনেকৈ ইতিমধ্যে ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰা হৈছে এনেদৰে বহুত দালালক গ্ৰেপ্তাৰ কৰিছে এই ক্ষেত্ৰত মই কমেণ্ট নকৰোঁ এইটো গভৰ্ণমেণ্টৰ কাম মোৰ কাম হ'ল মই কাম কৰি থাকোঁ গভৰ্ণমেণ্টে গভৰ্ণমেণ্টৰ কাম আপুনি চবেই জানে এইটো ক'ব নালাগে কিমান এই যে কাৰাপশ্যন হৈ আছে হওক মই নাচাওঁ মই কি কৰিব পাৰোঁ এইটো আজমল ফাউণ্ডেশ্যন আজমল ফেমিলিৰ মটো হ'ল হোৱাট কেন আই ডু মই কৰি আছোঁ মই কৰি থাকোঁ এই গভৰ্ণমেণ্টে চি এম চাহে কৰিব এইটো চি এম চাহৰ ৰেছপঞ্চিবিলিটি চি এম চাহে কৰিব মোৰ ৰেছপঞ্চিবিলিটি মই লৈ আছোঁ